হেল্ল' এভৰিৱান, ৱেলকাম টু মাই ইউটিউব চেনেলছ। আৰু মই আজি আপোনালোকক দেখুৱাম আমাৰ গাঁৱলীয়া অঞ্চলত নাদৰ পানী বা কুঁৱাৰ পানীবিলাক লেতেৰা হ'লে কেনেকৈ চাফ কৰা হয় সেই পদ্ধতিটো দেখুৱাম মোৰ ভিডিঅ'টোৰ জৰিয়তে। একদম থলুৱা পদ্ধতি হয়, তেনেহ'লে মোৰ ভিডিঅ'টো আগলৈ চাই থাকক। তো ভিৰ চালিয়ে দোস্ত আজকাৰ ভিডিঅ' চুৰ কাটিহে, লেটছ গ' ইয়া। এয়া আজি আমি কুঁৱা এটা চাফা কৰিবলৈ আহিছোঁ। এয়া অভিযান অৰবিন, কুঁৱা চাফা কৰাত ব্যস্ত। এয়া আপোনালোকক দেখাইছোঁ কুঁৱা পানীখিনি চাফ কৰি থকা হৈছে। পাৰ্টি এটা হ'ব আজি ন অভিলেখি? কুঁৱাৰ পানীখিনি অলপ লেতেৰা হৈছিল, চ' চাফ কৰি দিয়া হৈছে আজি। ইফালে মটৰ লগাই দিয়া হৈছে পানীটো, লগতে বাল্টিঙৰ পানীটো উঠাই থকা হৈছে। ভিতৰখনত দেখাইছোঁ, পানী বেছি নাই দে না আপা। অ'কে, মই অলপ ৰেষ্ট লৈছোঁ, ময়ো কাম কৰি আছিলোঁ। অ' ভাগ লাগিল নেকি? কামে কৰা নাই ভাই, কি কৰিলি ঐ? তুমি ভিডিঅ'হে কৰি আছা ঐ? তামাম বিজি চুলিকেইটা, তাৰ মই যাছোঁ ৰ। আৰু ইয়াৰ ফাইনেলি আজি আমাৰ পাৰ্টিৰ মেইন লিডাৰজন নাদৰ একদম তললৈ যাবলৈ ৰেডি। নাদৰৰ তলত গৈ ভিতৰত গৈ চাফা কৰিব। এয়া গৈ আছে আমাৰ ব্ৰাদাৰ, গ' ব্ৰ, গ' ৰেডি ষ্টেডি গ'। কেই নাই নৰি জখলাডাল দুৰ্বল আছিল, ভাঙি যাব। জখলাডাল চেঞ্জ কৰিব লাগিব আমি এতিয়া। আমি এতিয়া এডাল নতুন জখলা লৈ আহিলোঁ, নতুন জখলা বনাই আনিলোঁ। চ' এতিয়া ৰেডি, বিন্দাছ, ন' প্ৰব্লেম। অঁ এই ব্ৰাদাৰ, এই ঢেকীয়াখিনি গোটেই উঠাই দিবি দে, এইবিলাক ঢেকীয়া কি কি বনবিলাক যি গাছ সেইবিলাক গোটেই উঠাই দিবি। অঁ অঁ অঁ, বঢ়িয়া বঢ়িয়া। বেছি নাই দেখিনি আছে, এইফালে তাছত আছে আৰু। মানুহ চাফা কৰি থ'ব লাগে নেকি না? দে
তো আমি আহি পালো এটা ফাইনেল স্টেজ, এটা তলর বোকাখানি উঠাই দিম, তো উঠাই দিয়ে আমি সাফ করে দিম, সো কাম ফিনিস। অল্প বোকা তো উঠে দিলে হলে না, অলপমান বাকী আছে আমার কাম, তলর বোকাখিনি আর পানিখিনি উঠে দিলে আমার হয়ে গেল আজি। তো এনেকৈ চাফা করা হয় আমার গাঁলি অঞ্চল নাট বা কুয়ার পানি লেতরা হলে। তো দোস্তি হত, মোর ভিডিওটো ভাল লাগলে লাইক করব, কমেন্ট করব, শেয়ার করব, আর লগতে মোর চ্যানেলটো সাবস্ক্রাইব করব। থ্যাংক ইউ।